এয়া চিকেন চিকেন নহয় এয়া মুটন বিরিয়ানি বনাবলৈ লৈছোঁ প্ৰথম দুই ৰেডি কৰি লৈছোঁ সকলো ৰেডি কৰি লৈছোঁ এবোৰ ৰেডি কৰি প্ৰথমবাৰ বনাইছোঁ জীৱনত গুৱাহাটীত থাকোঁতে নুৰুলে শিকাইছিলে বন্ধু উজান বজাৰত থাকোঁতে বহুত বছৰ আছিলোঁ প্ৰায় 8-10 বছৰ একেলগে আছিলোঁ আৰু চাওঁ এতিয়া মানে মুটন বিরিয়ানি হয় না নহয় মাংসটা মই বোল তুলে আনি ললো পেস্ট ঢালি লো টেঙা দুই অকণমান ঢালি লব লাগিব হালধি ধনিয়া অলপ ঢালিছো বিরিয়ানি মশলা অলপ জিরা গুড়ি দি দিওঁ ভালকৈ সানি ল'ব লাগিব আৰু এনেকৈ ইয়াত ভালকৈ এনেকৈ সানি ল'লোঁ বিলাহী কাটিলোঁ এতিয়া অকণমান নেমু চেপি দিওঁ ইয়াত নেমু অলপ চেপি দিওঁ ইয়াত তেল ৰিফাইণ্ড তেল এইফালে বইল কৰি আছোঁ পানীত চাউলখিনি এনেকৈ তিয়াই থৈ দিছোঁ এক্সট্ৰা লং বাচমতি চাউল দিছ ইজ কল্ড এইফালে অন্নপূর্ণা ঘি রাখি থৈছোঁ ডালচেনীৰ পেকেট ইয়াত অলপ ডালচেনি দি দিলোঁ পিঁয়াজ অলপ বহাই দিলোঁ কাৰণ ফ্লেভাৰটো আচলতে পিঁয়াজেই আনে আৰু দুই ধৰণৰ ধনিয়া পদুনা ব্যৱহাৰ কৰিব পাৰে আৰু এনেকৈ পেষ্ট হৈ গৈছে ইয়াৰ পিঁয়াজখিনি অলপ ৰঙচুৱাই ভাজিব লাগিব আৰু মই ভাজি আছোঁ ৰঙচুৱা নোহোৱা পৰ্যন্ত তাৰপৰা কাঢ়ি থৈ দিম ইয়াত ঢালখনিত ভাজি আছোঁ অলপ ৰঙচুৱা বৰণ ধৰিবলৈ গৈ আছে এয়া কাঢ়িব লৈছোঁ ইয়াত কাঢ়িখন এয়া ইয়াৰ পিঁয়াজখিনি ভাজিলোঁ কাঢ়ি থৈছোঁ অকণমান ধনিয়া ঢালি দিছোঁ ইয়াতে এয়া পিঁয়াজখিনি ঢালি দিছোঁ এইফালে এইখিনি ৰেডি হৈ আছে আৰু এইফালে এইখিনি এইখিনি এনেকুৱা এনেকৈ লৰাই থাকিব লাগিব কিছু সময় ৰঙা ৰংটো অহাৰ পিছত এইবোৰ পিছত ঢালি অলপ নিমখ দিলোঁ আৰু এই পিঁয়াজটো অকণমান ডাঙৰকৈ কাটিলে খাই ভাল লাগে এয়া অলপ বিলাহী মিহলি কৰি দিলোঁ দুই তিনিটামান বিলাহী মিহলি কৰি দিছোঁ ৰংটো ওলাই আহিছে লাহেকৈ এয়া মাংসটো ঢালিবলৈ লৈছোঁ লাহেকৈ দি দি এয়া মাংসটো ঢালি দিলোঁ আৰু এইখিনি লাহেকৈ চুচি ইয়াত গোটেইখিনি ভালদৰে অকণমান ফিল্টাৰ পানী ব্যৱহাৰ কৰি দিলোঁ কৰি দিম এয়া চাবলৈ আহিছে মোৰ ল'ৰাই জুইটো অলপ কমাই থৈছিলে বঢ়াই দিছোঁ আৰু লাহেকৈ উতলিব ল'ব গ্ৰেভি আহি গৈছে লাহেকৈ যিখিনি লাগি আছিলে সেইখিনি অকণমান মিক্স কৰি ঢালি দিম এইফালে লাহে লাহে উতলিবলৈ লৈছে এয়া উতলি আছে পানীটো আৰু অলপ শুকুৱাব লাগিব প্ৰায় ৰং ওলালেগৈ অলপ ৰঙচুৱা হৈছে এতিয়া ঢাকনখন বন্ধ কৰি দিওঁ আৰু তিনিটামান হুইচেল মৰাই দিম অলপ নিমখ দিব লাগিব চাউলৰ ফ্লেভাৰটো যাতে আহে চাউল যাতে একচেপ্ট কৰিব পাৰে এইখিনি ইয়াতে ঢালি দিম ফ্লেভাৰটো যাতে ওলায় অকণমান তেল ঢালি দিম যাতে চাউলখিনি লাগি নধৰে অলপ তেল ঢালি দিছোঁ এয়া হুইচেল মাৰিছে আৰম্ভ কৰিছে তেজপাত গোটেইখিনি ঢালি দিম ঢালা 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 জোৰকৈ ঢালি দিলোঁ আৰু প্ৰায় 4টা হুইচেল হ'ব দিয়া 3-4টামান মৰাব লাগিব খাই ভাল লাগিব ইয়াতো অকণমান টেঙা চেপি দিওঁ ইয়াতো অকণমান টেঙা চেপি দিলোঁ পানীখিনি ভালকৈ উতলাৰ পিছত চাউলখিনি ইয়াতে ঢালি দিম ইয়াত চাউলখিনি কাঢ়ি থৈ দিছোঁ কাৰণ এইফালে গোটেইখিনি উতলিছে আৰু এইখিনি কাঢ়ি লৈ ইয়াত লাহেকৈ চাউলখিনি দি দিম এইখিনি উতলিলে আৰু এইখিনি কাঢ়ি থ'লোঁ এনেকৈ এইখিনি কাঢ়ি থ'লোঁ এয়া উতলিছে এয়া চাউল দিম এতিয়া লাহেকৈ এয়া চাউলখিনি ঢালি দিলোঁ
ইউটিউবত দীঘল দীঘলকে আহে। এয়া হৈ আছে লাহেকৈ। ধুনীয়াকৈ ৰংটো আহিলে আৰু এফালে উতলি আছে। চাউলটো প্ৰায় হৈছেগৈ, সুন্দৰ ৰং উঠিছে, প্ৰায় হৈছেগৈ। এতিয়া ভাতকেইটা আমি অলপ পিটিকি যদি চাওঁ তেতিয়া গম পাই যাম সিজিছে নাই সিজা। নিশ্চয় সিজিছে, এতিয়া পিটিকি চাইছোঁ সিজিছে, গতিকে আমি নমাই দিওঁ। এতিয়া ফাৰ্ষ্ট টাইম বনাইছোঁ গতিকে ইমান ভাল নহ'ব পাৰে, তথাপিও আচলতে মটন বিৰিয়ানীৰ কাৰণে মাংসটো অলপ ডাঙৰ ডাঙৰকৈ কাটি ল'লে ভাল হয়, খাই ভাল লাগে। চিকেনৰ ক্ষেত্ৰতো একেই, অকণমান সৰু সৰুকৈ কাটি দিছে মোক, তেওঁক কৈছিলোঁ কিন্তু তেওঁ পাহৰি পটাপট কাটি দিলে। যিয়ে নহওক আপোনালোকে ডাঙৰ ডাঙৰকৈ পিচ কৰি তেনেকৈ ঘৰত নিজে খাবৰ কাৰণে প্ৰস্তুত কৰিব পাৰে। ডাঙৰ পাত্ৰ এটালৈ ট্ৰান্সফাৰ কৰি দিছোঁ, এতিয়া ডাঙৰ পাত্ৰটোলৈ ট্ৰান্সফাৰ কৰি দিলোঁ। অলপ ধনিয়া দি দিছোঁ, অলপ ধনিয়া দি দিছোঁ যাতে ফ্লেভাৰটো ওপৰলৈ আহে, খাই ভাল লাগিব। সেয়েকৈ ৰাইচটো দি দিছোঁ, এনেকৈ ওপৰত লাহেকৈ দি দিছোঁ মিলাই লৈ। এয়া ভাতখিনি লাহেকৈ দি দিলোঁ, অকণমান দি দিওঁ, অকণমান লাষ্টত পানী ছটিয়াই দিব লাগিব যাতে ইয়াৰ বাষ্পখিনিয়ে ইয়াক ফ্লেভাৰটো অহাত সহায় কৰে। এয়া হৈ গ'ল, এয়া লাহেকৈ অলপমান তাতে বস্তু লাগে যেনে ফুড কালাৰ গেছৰ, সেইবোৰ আৰু ইমান খৰচ কৰি থকা নাই। ডালচেনি, লং, ইলাচি এই যিখিনি থাকি গৈছিলে সেইখিনি দি দিছোঁ, আৰু অকণমান এতিয়া ঘিউ দিব লাগিব ফ্লেভাৰৰ কাৰণে। এয়া অলপ ঘিউ ঢালি দিছোঁ, ঘি ছটিয়াই দিছোঁ। ঘি অলপ ছটিয়াই দিয়াৰ পিছত ইয়াৰ সোৱাদটো আৰু অলপ বেছি বাঢ়িব। আৰু অলপ সময়ৰ কাৰণে এনেকৈয়ে চিমত দি অলপ ঢাকি দিম, তাৰপিছতো কিছু সময়ৰ পিছত বিৰিয়ানী খাব পৰা হৈ যাব। ধন্যবাদ। আৰু ইয়াৰ প্ৰথম প্ৰচেষ্টা, কিমান বছৰৰ পিছত হিচাপৰ হিচাপ নাই, 10 বছৰৰ আগতেই শিকিছিলোঁ উজান বজাৰত, কিন্তু বনোৱা নাছিলোঁ নৌলৰ পৰা, আৰু এতিয়া এই আজি ট্ৰাই কৰিছোঁ, যত্ন কৰিছোঁ, খাই চাওঁ কেনেকুৱা লাগে। ইয়াত ঢাকি দিলোঁ আৰু চিমত দি দিলোঁ, আৰু যিখিনি আগতে ভাজি থোৱা পিঁয়াজ আছিলে এইখিনি শুকানকৈ কৰকৰীয়াকৈ এইখিনি আচলতে ওপৰত ধুনীয়াকৈ দি দিব লাগিব। গোটেইখিনি ভালকৈ সিঁচি দি দিওঁ। এয়া আৰু নিশ্চয় খাই ভাল লাগিব বুলি ভাবিছোঁ। আৰু এনেকৈয়ে ঢাকি দি কিছু সময় চিমত দি তাৰপিছত গৰমে গৰমে খাই বাঢ়ি খাই সকলোৱে ভাল পাব। প্ৰথম প্ৰচেষ্টা চোৱাৰ বাবে ধন্যবাদ। আপোনালোকে চাওক, নিজে বনাওক, হাঁহক, খাওক, ফূৰ্তি কৰক, স্ফূৰ্তি কৰক। এয়া মোৰ ল'ৰাই স্ফূৰ্তি কৰি আছে খাবলৈ, অলপ পিছতে আমি খাম। ধন্যবাদ। জয় অসম। এয়া ৰেডি হৈ গ'ল। ৱাও, এয়া বাঢ়িব লৈছোঁ। ৱাও ৱাও, এইয়া বিৰিয়ানী, ইয়াৰ ৰংটো আহিছে, কালাৰটো আহিছে ধুনীয়াকৈ।
আৰু ইয়া মই বাহি বলিছ আমি ইয়া প্ৰথম বনালো জীৱনত মুটন বিৰিয়ানী গুৱাহাটীতে শিকি অহা মোৰ বন্ধু নুৰুল ইছলাম আহমেদে আচলতে শিকাইছিলে প্ৰায় আমি 10 বছৰ উজান বজাত আমি মাছৰ লাগি পঢ়ি থকাৰ কালত তেতিয়াৰ এইবোৰ আৰু আজি বিয়া পতাৰ পিছত বনাইছিলোঁ আৰু আজি তেওঁলোকৰ ঈদ গতিকে ফোন কৰি ধেমালিতে ক'লে তই বিৰিয়ানী বনাই কিয় নাখাওঁ মই পটাপট এইবোৰ প্ৰস্তুত কৰি এই আজি বনাবলৈ যত্ন কৰিলোঁ আৰু ইয়াত ভিডিঅ' কৰিলোঁ আপোনালোকক দেখাবৰ কাৰণে ধন্যবাদ Yeah.